আপোনাৰ স্বাগতম এণ্ড ৱেলকাম মাই ইউটিউব চেনেল মিনা বৰা ব্লগছৰ এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আহক, এয়া আজি উপকৰণত কি কি আছে উপকৰণসমূহ চাই লওক। এয়া হ'ল কি বাৰু, এয়া কওকচোন, চিনি পোৱাসকলে নিশ্চয় জানিছে। এয়া হ'ল ভেদাইলতা, এয়া পিঁয়াজ, আৰু এয়া শুকলতি শাক, জলকীয়া, আদা নহৰু আৰু পাঁচফোৰণ, লগতে ডালচেনি আৰু এইপিনে লোকেল মাছ। ঘৰৰ নহয়, ৰাতিপুৱা বেপাৰী আহিছিল, বেপাৰীৰ পৰা ৰাখি থৈছিলোঁ। যিহেতু আজি ছানডে, ভাবিলোঁ আপোনালোকৰ মাজলৈ এটি সৰু ৰেচিপি আগবঢ়াই দিওঁ। এইখিনি মই গোটেইখিনি উপকৰণখিনি কি কৰি লৈ আছো, উপকৰণখিনি মই আদা নহৰু পিঁয়াজ ইপিনে খুন্দি ল'লোঁ, মাছত নিমখ হালধি সানি ল'লোঁ। এয়া আদা নহৰু পিঁয়াজ সকলো মই খুন্দি ল'লোঁ আৰু এইপিনে আলু কাটি পেলাই নিমখ হালধি সানি ল'লোঁ। এয়া আৰু এয়া পাঁচফোৰণ, যিহেতু ডালচেনি সৈতে মই তেনেকৈ গোটাকৈ ৰাখি দিছোঁ, আৰু শুকলতি আৰু ভেদাইলতা ধুনীয়াকৈ খুন্দি ল'লোঁ। মই খুন্দনাত খুন্দিছোঁ আৰু এয়া নিমখ আৰু হালধি দি সোৱাদ অনুসৰি ৰাখি ল'লোঁ। আহক, আজি ভিডিঅ'টো কেনেকৈ বনাওঁ, কেনেদৰে বনাওঁ চাই যাওক। এইপিনে মই ভাতো তুলি থৈছোঁ, এইপিনে মই কেৰাহী তুলি দিলোঁ আৰু কেৰাহী যিহেতু গৰম হ'ল আৰু মই মিঠাতেল দি দিলোঁ। কেৰাহী তেল গৰম হ'ল, ধোঁৱা ওলাইছে, মই মাছ দি দিলোঁ। মাছটা সুন্দৰকৈ মই এতিয়া ফ্ৰাই কৰি ল'ম। চাই থাকক, মই বনাই থাকোঁ, লগতে আপোনালোকে এনেদৰে বনাই খাব। যিহেতু বহুতেই ভাবে ভেদাইলতা শুকলতি খাবলৈ বেয়া, পিতা, কিন্তু ভেদাইলতা আৰু শুকলতি উপকৰণৰ বিষয়েতো বহুত মানুহে জানে আৰু বহুতেও নাজানে। এতিয়া দেখিছে মাছ মোৰ ফ্ৰাই হৈ গৈছে অলৰেডি। কিন্তু মই ফ্ৰাই মাছ খাই বেছি ভাল পাওঁ, যিহেতু এতিয়া ইয়াত দেখিছে ভেদাইলতা আৰু শুকলতিৰ লগত বনাম। এইভাবে ফুল ফ্ৰাই কৰি লৈছোঁ মই, দেখিছে মাছ ফ্ৰাই হৈ গ'ল, কাঢ়ি লওঁ এতিয়া। এইয়া বাবা, ইয়াম্মি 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 ইয়াম্মি। মই আকৌ এনেকৈ খাইহে বেছি ভাল পাওঁ। কাৰ কাৰ প্ৰিয় লোকেল মাছ এনেকৈ ফ্ৰাই জনাবচোন, মোৰ কিন্তু প্ৰিয়। মই জোল বনাই খোৱাতকৈ এনেদৰে খাই বেছি ভাল পাওঁ। ফুল ফ্ৰাই এতিয়া মই কাঢ়ি থৈ ল'লোঁ আৰু এতিয়া মই আলু কাটি থোৱা আলুটো ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম, কাৰণ আলুটো মাছৰ দলে কাঢ়া দি ধুনীয়াকৈ ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম। এই আলু অলৰেডি ফ্ৰাই হৈ গ'ল মোৰ, আৰু আলু মই কাঢ়ি দিম এতিয়া মাছৰ লগত। দেখিছোঁ ইমান ধুনীয়া কালাৰ দিছে। আৰু আলু ফ্ৰাই কৰি কোনে খাই বেছি ভাল পায়? চব্জি বনোৱাতকৈ লগে লগে মই এয়া পাঁচফোৰণ আৰু ডালচেনি দি দিলোঁ তেলত, লৰাই দিছোঁ ধুনীয়াকৈ। পাঁচফোৰণটো মই অলপমান কালাৰ আহিবলৈ দিম, ডালচেনিটো লগতে দি দিছোঁ। আৰু লগতে মই এতিয়া বটি খুন্দি ৰখা আদা নহৰু পিঁয়াজ দি দিলোঁ তেলত, এয়া ধুনীয়াকৈ এতিয়া মই মিশ্ৰণ কৰি ৰাখি দিম খাব। মিশ্ৰণ কৰি ল'লোঁ, বহুতে ভেদাইলতা নেখায় ন, আৰু যিহেতু ভেদাইলতাৰ বিষয়ে সকলোৱে জানে, আৰু কি কয় এইটো শুকলতি শাক, শুকলতি শাক আমাৰ অপাৰেশ্যন কৰা মানুহৰ কাৰণেতো একদম এইটো শাক খাবই লাগে আৰু, সোনকালে ঘাঁহ চাহ ভিতৰৰ ঘাঁহটো শুকোৱাত সহায় কৰে শুকলতি শাকবিধে। এইপিনে মই চেনি অলপমান দি দিছোঁ, এইয়া চেনি অকণমান দি দিছোঁ। চেনিটো কিয় দিছোঁ গম পাইনে? বহুতে ভাবে যে ভেদাইলতা তিতা আৰু শুকলতিও তিতা, যিহেতু তিতা নহয় ইমান, যিটো কেঁহা বস্তুটো সেই কেঁহাটো অকণমান থাকে, সেইটো কাৰণে মই চেনি অকণমান দিছোঁ। আমাৰ ধুনীয়াকৈ মানে অকণমান তিতি তিতি হ'লে বা খাবলৈও বেয়া পাব, সেইবাবে
চেনি দিলে যেটো অকণ মিঠা টাইপ হ'ব আৰু মানে বহুত মানে বহুতই সোৱাদ লাগে এখানে মই ইয়াত চেনি অকণমান দি দিলোঁ এতিয়া চাওক ইমান ধুনীয়া হৈ গৈছে কালাৰ কিমান ধুনীয়া হৈছে দেখিছে মই ইয়াত কিন্তু হেৰি হালধি দিয়া নাই আৰু মই এতিয়া লগে লগে এইটো হেৰি খুন্দি থোৱা ভেদাইলতা আৰু শুকলতি দি দিলোঁ চাওক ইমান ধুনীয়া কালাৰ উঠিছে মই কমকৈ হালধি দিছোঁ ইয়াত হালধিটো কমাই দিছোঁ নিমখ সোৱাদ অনুসৰি দিছোঁ চাওক কিমান ধুনীয়া লাগিছে পাঁচফোৰণকেইটা জিলিকি আছে আদা নহৰু এইবিলাক মই লগত আলুগুটি দি দিলোঁ আলু যিটো ফ্ৰাই কৰি ৰাখিছিলোঁ ইয়াত দি দিলোঁ এতিয়া সুন্দৰকৈ এতিয়া মই লৰাই দিছোঁ আমি বেছি যে কম হালধি দিছোঁ যদি কালাৰটো চাওক ইমান ধুনীয়া আহিছে দেখিছে বহুতে নেখায় ভেদাইলতা শুকলতি নাম শুনিলেই মানে ইচ উচ বহুত মানুহৰ মুখত শুনিছোঁ মানে এইটো এনেকৈ মই যেনেদৰে বনাইছোঁ তেনেকৈ বনাই খাই চাব তাৰপিছত মোক ক'ব এইখিনি মই পানী গৰম কৰি ৰাখিছোঁ যিহেতু মই এতিয়া ইয়াত পানী দি দিম লগে লগে মই মাছ দুজনী দিম মাত্ৰ এজনী ফ্ৰাই কৰি খাম আৰু দুজনী এয়া এতিয়া মই অলপমান টাইম ধুনীয়াকৈ সিজিবলৈ দিম যিমান সিজাই তিমান খাবলৈ ধুনীয়া হয় ইমান উতলটো ভালকৈ মানে সুন্দৰকৈ আহিব তিমানে মানে যি চব্জি দি আছে আজিৰ ৰেচিপিটো হৈ গ'ল সুন্দৰকৈ আপোনাৰ মাজলৈ আগবঢ়ালোঁ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব কাষতে থকা বেল আইকনটো অল কৰি ৰাখিব আৰু লগতে এটা শ্বেয়াৰ কৰি দিব ধন্যবাদ লাভ ইউ অল বাই বাই